কেবিনেট সিদ্ধান্ত মৰ্মে আমি গ গম পাইছোঁ যে যি অস মিচিংসকলৰ জাতীয় উৎসৱ আলি আই লৃগাং এঘাৰখন জিলাত বন্ধ বন্ধৰ ঘোষণা কৰিছে যোৱা বছৰ দহখন জিলাত ৰেষ্ট্ৰিক্টেড হলিডে ঘোষণা কৰিছিল যাৰ বাবে আমি মিচিং সচেতন সমাজে তাৰ বিৰোধিতা কৰিছিলোঁ আৰু প্ৰতিবাদ কৰিছিলোঁ যে আমাক দহখন জিলাত ৰেষ্ট্ৰিক্টেড হলিডে নালাগে আমাক ৰাজ্যিক ভিত্তিত ব বন্ধ লাগে তেনে ক্ষেত্ৰত এইবাৰ কেবিনেটত লোৱা সিদ্ধান্তই আমাক প্ৰতাৰণা কৰিছে তেওঁলোকে মাত্ৰ এঘাৰখন জিলাত বন্ধ ঘোষণা কৰিলে কিন্তু বাকী জিলাবিলাকত বন্ধ ঘোষণা নকৰিলে তেনেক্ষেত্ৰত এয়া মিচিং জাতিটোক চৰম অপমান কৰা হৈছে চৰম প্ৰতাৰণা কৰা হৈছে সেইকাৰণে অসম চৰকাৰক আমি ধিক্কাৰ দিছোঁ যিহেতুকে মিচিং জাতিটো অসমৰ দ্বিতীয়টো সৰ্ববৃহৎ জনজাতি তেনেক্ষেত্ৰত এটা দিন মিচিং জাতিয়ে কিয় বন্ধ নাপায় আজি ভাই ফুটাৰ কাৰণে বন্ধ পাব আজি ছট পূজাৰ কাৰণে বন্ধ পাব কিন্তু অসমৰ থলুৱা ভূমি পুত্ৰসকলে এটা দিন কিয় বন্ধ নাপায় এইয়াৰ প্ৰশ্ন উত্তৰ দিব লাগিব অসম চৰকাৰে আৰু মিচিং জাতিটোক তেওঁলোকে কি বুলি ভাবিছে তেওঁলোকে কি বুলি ভাবিছে তেওঁলোকে কাঠৰ পুতলা বুলি ভাবিছে নে কিন্তু অসম চৰকাৰে যে তেওঁলোকে যেনেধৰণে মন যায় তেনেধৰণে ব্যৱহাৰ কৰি থাকিব আৰু আমাৰ বিধানসভাত আমাৰ জাতিটোৰ মন্ত্ৰী আৰু এম এল এ বহি আছে তেনে ক্ষেত্ৰত তেওঁলোকে চৰকাৰক কিয় প্ৰশ্ন নকৰিলে যে আমাক এঘাৰখন জিলাতে বন্ধ দিছে কিন্তু গোটেই অসমত আমাক কিয় বন্ধ নিদিলে সেইটো এটা বহুত ডাঙৰ প্ৰশ্ন যে আমাৰ জাতিৰ প্ৰতিনিধি তাত বহি থাকিও আমাৰ প্ৰতিনিধি তাত কিয় নিমাত হৈ আছে আমি মিচিং সচেতন সমাজৰ পৰা এটাই দাবী উত্থাপন কৰিছোঁ যে আমাক দহখন এঘাৰখন জিলাত বন্ধ নালাগে আমাক ৰাজ্যিক ভিত্তিত বন্ধ লাগে আৰু আমাক ৰাজ্যিক বন্ধ দিবই লাগিব কেবিনেট সিদ্ধান্ত মৰ্মে আমি গম পাইছোঁ যে যি অখ মিচিংসকলৰ জাতীয় উৎসৱ আলি আই লৃগাং এঘাৰখন জিলাত বন্ধ বন্ধৰ ঘোষণা কৰিছে যোৱা বছৰ দহখন জিলাত ৰেষ্ট্ৰিক্টেড হলিডে' ঘোষণা কৰিছিল যাৰ বাবে আমি মিচিং সচেতন সমাজে তাৰ বিৰোধিতা কৰিছিলোঁ আৰু প্ৰতিবাদ কৰিছিলোঁ যে আমাক দহখন জিলাত ৰেষ্ট্ৰিক্টেড হলিডে নালাগে আমাক ৰাজ্যিক ভিত্তিত ব বন্ধ লাগে তেনে ক্ষেত্ৰত এইবাৰ কেবিনেটত লোৱা সিদ্ধান্তই আমাক প্ৰতাৰণা কৰিছে তেওঁলোকে মাত্ৰ এঘাৰখন জিলাত বন্ধ ঘোষণা কৰিলে কিন্তু বাকী জিলাবিলাকত বন্ধ ঘোষণা নকৰিলে তেনেক্ষেত্ৰত এয়া মিচিং জাতিটোক চৰম অপমান কৰা হৈছে চৰম প্ৰতাৰণা কৰা হৈছে সেইকাৰণে অসম চৰকাৰক আমি ধিক্কাৰ দিছোঁ যিহেতুকে মিচিং জাতিটো অসমৰ দ্বিতীয়টো সৰ্ববৃহৎ জনজাতি তেনে ক্ষেত্ৰত এটা দিন মিচিং জাতিয়ে কিয় বন্ধ নাপায় অসমৰ থলুৱা ভূমি পুত্ৰসকলে এটা দিন কিয় বন্ধ নাপায় প্ৰশ্ন উত্তৰ দিব লাগিব অসম চৰকাৰে আৰু মিচিং জাতিটোক তেওঁলোকে কি বুলি ভাবিছে তেওঁলোকে কি বুলি ভাবিছে তেওঁলোকে কাঠৰ পুতলা বুলি ভাবিছে নে কিন্তু অসম চৰকাৰে যে তেওঁলোকে যেনেধৰণে মন যায় তেনে যিকোনো double three zero, auto seven zero double nine zero one seven double nine zero. seven zero number out.